আমার 1,00,000 নিযুক্তির বাবে আর 3টা নিযুক্তি বাকি আছে। গতিকে মই ভাবু যে আগস্ট মাহত বা সেপ্টেম্বর মাহৰ ভিতৰতে আমি 1,00,000 সংখ্যা পার কৰিব পাৰিম আৰু লাহেকৈ আমি 1,50,000 অভিমুখে আমি আমাৰ যাত্ৰা আৰম্ভ কৰিব পাৰিম। আমাৰ অসম চৰকাৰৰ কৰ্মচাৰীসকলক আমিতো স্বচ্ছ নিযুক্তি দিলোঁ। স্বচ্ছ নিযুক্তিৰ পিছত এতিয়া আমাৰ নতুন লক্ষ্য হ'ল স্বচ্ছ বদলি। স্বচ্ছ বদলিটো কেনেকৈ হ'ব? 2 অক্টোবৰৰ পৰা এটা আমি পৰ্টেল খুলিম, যি তৃতীয় বৰ্গৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে মিউচুৱেল ইজনে সিজনৰ জেগাত যাব, সিজনে সিজনৰ জেগাত যাব। এইটো পৰ্টেল 24 ঘণ্টাই খোলা থাকিব, ইয়াৰ কোনো দিন আৰু বাৰ নাথাকে। প্ৰত্যেক 2 মাহৰ মূৰে মূৰে যিমান মিউচুৱেল এপ্লিকেশ্যনৰ আবেদন জমা হ'ব আমি সেইখিনি কৰি গৈ থাকিম। কিছুমানে যদি মিউচুৱেল কৰিব অসুবিধা অলপ ঘূৰাই পেলাই কৰিব লাগে, যে কোনোবা লখিমপুৰৰ পৰা ধেমাজিত যাব, ধেমাজিৰ পৰা তেজপুৰত যাব, তেজপুৰৰজন আকৌ লখিমপুৰত যাব, অলপ যদি একা বেকা বাটেৰেও যদি মিউচুৱেল হয় আমি সেইটোও এলাউ কৰি দিম। ইয়াৰ ফলত ট্ৰেন্সফাৰ পষ্টিঙৰ আৰু কোনো ফাইল ডিপাৰ্টমেণ্টত নাথাকিব, যি ধৰণে পৰ্টেলত আহিব সেই ধৰণেই পৰ্টেলত ৰিলিজ হৈ গুচি যাব। ইয়াতে আমি এটা চিন্তা কৰি আছোঁ, যেনেকৈ অসম চৰকাৰৰ কৰ্মচাৰী এজনৰ যেতিয়া মৃত্যু হয়, মৃত্যু হোৱাৰ পিছত আমি ফেমিলিটোক পেঞ্চন দিওঁ, আৰু অভিয়াছলি পেঞ্চনটো কোনে পায়? পৰিবাৰে পায়, ঘৈণীয়েকে পায়। যদি ছোৱালীজনী ডেকা হয়, স্বাভাৱিকভাৱে তাইৰ দ্বিতীয় বিবাহ হ'ব আৰু হোৱা উচিত, তাক আমি সমৰ্থনো কৰোঁ। কিন্তু দ্বিতীয় বিবাহ হৈ যোৱাৰ লগে লগে শহুৰ শাহুৰেকৰ ঘৰৰ পৰা ছোৱালীজনীয়ে নতুন শহুৰ শাহুৰেকৰ ঘৰলৈকে গুচি যায়। দেউতাক মাকৰ খুব কষ্ট হয়। সেইকাৰণে আমি যিমানে এতিয়ালৈকে কম্পেনচনেট এপইণ্টমেণ্ট পাই আছে আৰু যিসকলে ভৱিষ্যতে পাব, তাত আমি এটা নিয়ম কৰিব খুজিছোঁ যে 80% পৰিবাৰগৰাকীয়ে পাব, ৱাইফে পাব, আৰু 20% বৃদ্ধ দেউতাক মাকে পাব। তাত 2টা কণ্ডিশ্যন থাকিব, দেউতাক মাকে বেলেগ পেঞ্চন পাব নালাগিব আৰু দেউতাক মাকৰ বেলেগ চৰকাৰী চাকৰি থকা সন্তান থাকিব নালাগিব। এই 2টা কথা হ'লে আমি সেই দেউতাক মাকক আমি 20% আমি পেঞ্চন দিম। তাৰ এটা আমাৰ নীতিগত সিদ্ধান্ত হৈছে, কিন্তু ইয়াৰ বাবে একাউণ্টেণ্ট জেনেৰেল AG গোটেই চিষ্টেমটো বদলাব লাগিব। অকণমান 6-7 মাহ সময় লাগিব, কিন্তু এই কামটো আমি কৰিবৰ বাবে নীতিগত সিদ্ধান্ত লৈছোঁ। আজিকালি আমাৰ ইঞ্জিনিয়াৰবিলাকে ৰাস্তা চাব নাযায়, ঠিকাদাৰসকলেও ৰাস্তাবিলাক মিস্ত্ৰীসকলৰ ওপৰত দি দিয়ে। মেক্সিমাম মিস্ত্ৰী চৰৰ পৰা হয়, তেওঁলোকৰ কোনো ট্ৰেইনিঙো নাথাকে, পোনে পোনে আহি ইজনক সিজনক দেখাক দেখি কৰি মিস্ত্ৰী হয়। ঠিকাদাৰজনে নাচায়, ইঞ্জিনিয়াৰজনে ছাইডত নাহে, তাৰ ফলত আপোনালোকে দেখিব যে আমাৰ ৰাস্তাবিলাকৰ গাঁতটো মাজত হয়। কিন্তু যদি এটা ৰাস্তা বনায়, ৰাস্তাটো হেলনীয়া কৰি বনায়, গতিকে গাঁতটো ছাইডত হ'ব লাগিব, মাজত হ'বই নোৱাৰে যদি কোনোবাই ৰাস্তাটো নিয়মত বনায়। সেইকাৰণে আমাৰ ইয়াত খেলি মেলি আছে, মিটিঙে পত্ৰই কৈ ৰাইজক সচেতন কৰি থাকিব লাগিব যাতে লাহে লাহে ভাল হয়। এতিয়া আমি ITIবিলাকতো মিস্ত্ৰীসকলৰ ট্ৰেইনিং আৰম্ভ কৰিছোঁ। 2টা দিন পিছত আমি নিয়ম বনাব লাগিব যে PWD ৰোড শ্বত মিস্ত্ৰী অকল প্ৰশিক্ষণপ্ৰাপ্ত মিস্ত্ৰীহে কৰিব লাগিব। তেনেকুৱা লাহে লাহে 4-5 বছৰ লাগিব, লাহে লাহে আমি কথাবিলাক বদলাই বদলাই গৈ থাকিম। ছেপ্টেম্বৰত কৰি নাই, গুৱাহাটীত যিখিনি হৈছে সেইটোতো ফ্লাডৰ কাৰণে হৈছে, কিন্তু কামৰ গতি যিমান উচ্চমানৰ হ'ব লাগে আমাৰ নহয়, কাৰণ ঠিকাদাৰটো যোনে তোনে হ'ব পাৰে, তেওঁ ইঞ্জিনিয়াৰ হ'লেও হ'ব পাৰে, ইঞ্জিনিয়াৰ নহ'লেও হ'ব পাৰে। সেইকাৰণে ব্যৱহাৰিক অসুবিধাটো বহুত আছেই, তাৰ মাজতে যুঁজি থাকিব লাগিব, যিমানখিনি পাৰোঁ ঠিক কৰিম, যিমানখিনি নোৱাৰোঁ যুঁজি গৈ থাকিব লাগিব।
দেখে মেরা ইসমে কমেন্ট দেনা ঠিক নেই মে ভি এক প্রদেশ কা মুখ্যমন্ত্রী হুম মেরা নিবেদন হোগা কি হামে অলরাউন্ডার মত বানাও হর জগা কা কমেন্ট মুসকো দেনা ঠিক নেই হে না আমি কালিয়ে মই কইছো যে প্রথম উপনির্বাচনটো ঘোষণা হব লাগিব ধরি ললো নির্বাচনী আয়োগে উপনির্বাচনে নাপাতো বুলি কলে তেতিয়া কি হব 20 আগস্টত উপনির্বাচনৰ চূড়ান্ত ভোটাৰ তালিকা ওলাব ভোটাৰ তালিকা ওলোৱাৰ পিছত নির্বাচনী আয়োগে ইলেকশন ডিক্লেয়াৰ কৰিব তাৰ পিছতহে বিজেপিয়ে প্ৰাৰ্থী দিব এতিয়ালৈকে প্ৰাৰ্থীৰ কথা আলোচনা হোৱা নাই যোৱাকালি মাত্ৰ ৰাজ্যসভাৰ ছিট দুটাৰ কাৰণে আমাৰ যিটো পেনেল সেই পেনেলটো আমি কেন্দ্ৰীয় নেতৃত্বক দিছোঁ আৰু উপনির্বাচন সম্পর্কত এই মুহূর্তলৈকে আমি কোনো আলোচনাই করা নাই ময়ো যি আলোচনা শুনো সংবাদ মাধ্যমৰ পৰাই শুনো টুডে হুৱেন উই কেম টু পাৱাৰ উই প্ৰমিজ ডেট উইল গিভ 1 লাখ এপইণ্টমেণ্ট টুডে উই হেভ ক্লক দ্য মাইলষ্টোন অফ 99,097 এপইণ্টমেণ্ট I am sure that within this month or next month, we will clock 1 lakh appointment. Never before in Assam, or I can tell that no government in Assam has provided so much employment, that too in a most transparent way. This is a landmark event so far as people of Assam is concerned, and I am sure that during basically in coming years we will be able to provide another 50,000 appointments.